কবিতাৰ শিৰোনাম তুমি অহাৰ প্ৰতিটো ক্ষণ। কবি জিতু কাঞ্চন, পাঠ ঋতুৰাজ। নিজম ৰাতি তুমি অহাৰ নিবিড় ক্ষণত, তুমি যে আহিছিলা আঘোণৰ সেমেকা ৰাতি। এটি সপোন হৈ আলসুৱা হৃদয়ৰ ঠুনুকা দুৱাৰ ভাঙি, উশাহৰ স্পন্দন হৈ আৰু এটি মিঠা হাঁহি হৈ, অমানিশাৰ এন্ধাৰ আঁতৰাই জোনাকী পৰুৱাৰ দৰে তীৰ বীৰ পোহৰ বিয়পাই। সুৰুজৰ কাছিয়ালি ৰ'দত জিকমিকাই উঠে দুবৰিৰ মণি মুকুতা হৈ। আজিও আছে মনত সেই সেমেকা ৰাতি, স্মৃতিৰে ভৰা মোৰ এই ভগ্ন হৃদয়।